যে কত জনমরে মোর আপন যে তুমি খুবা তুমি খপন মোর আকাশে পুহর যে মনে আজি পাখি মেরে ও সুয়া কি মোর হিয়া ভরে গুড মর্নিং এভরিওয়ান, কি খবর সকলরে? আশা করো সকলো ভালে আছে, এফালে আমারও ভাল। আজি হয়েছে বুধবার, এটা সময় আছে রাতে 8:30। রাতেপা রাতেপা রেডি, মামাহত ঘর যাব লাগছো, যেহেতু মা তাতে থাকে। ঘুরি আহিমগে আকো, কলিয়াবর গৈ আছো, এটা 8:30 বাইছে। তো ভাবিলো যাওয়ার আগে ব্লগটা আরম্ভ করে যাও। তো বলো ভিডিওটি ইয়ার আরম্ভ করো, শেষলেকে চাবো বলে আশা থাকিল। আর বাহির আজ পুরা বরষুণ। যেহেতু বরষুণ দি আছে, ভাবিছো ছাতিটো লৈ যাম, কারণ তাতো হয়তো পুরা বরষুণ দিব পাৰে, নামা টাইমত লাগিব। তো ফ্রেন্ডস, এটা গৈ আছো আৰু ৰাতিপুৱা পুরা বরষুণ, আৰু খুব ভাল লাগে এনেকুৱা বরষুণৰ বতৰত অলপ ওলাই যাবলে। ঘুরি আহিম, আকো নাথাকো, যেহেতু দুটাৰ পৰা কার্ফিউ, দুটাৰ আগে আগে আহিব লাগিব। আৰু ইফালে গাড়ীৰ সিট বেল্টটো খুলি থৈছে যে হাজবেণ্ডে, টেং টেং আওয়াজ হৈ আছে। ইমান ধুনীয়া গ্রিনেরি পরিবেশ চারিওফালে, বিরাট ভাল লাগে এনেকা পরিবেশ চাই। পুরা ফ্রেশ অক্সিজেন পোৱা গৈ আছে, এনেকুৱা লাগে যে নামি পেলাই গাড়ি পৰা অলপ সময় ইয়াতে বহি থাকো নেকি, কিন্তু সেইটোতো আৰু কৰিব নোৱাৰোঁ, কাৰণ বাহিৰত বৰষুণ দি আছে। আৰু এটা বস্তুৱে খালি বেয়া লাগিছে মোৰ, আমি গৈ আছোঁ এতিয়া নগাঁও আমবাগান নলতলি হৈ যোনটো ৰাস্তা কলিয়াবৰলৈ যায় সেইফাল দি। মই কৈছিলোঁ হাজবেণ্ডক মেইন ৰোড দি যাওঁ বোলে, সি এইফালে লৈ আহিলে। আৰু এইফালে ইমান স্পীড ব্ৰেকাৰ নহয়, ভাল নালাগে মোৰ, সেইটোৱে বেয়া লাগে, মানে অতিমাত্ৰা স্পীড ব্ৰেকাৰ। যিসকলে আহিছে সেইসকলে জানিব, মানে বহুত স্পীড ব্ৰেকাৰ ইয়াত। এইয়া স্পীড ব্ৰেকাৰ আকৌ পালোঁ, নাচি নাচি গৈ আছো, অলপ পিছে পিছে নাচি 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 যাব লাগে, যিহেতু স্পীড ব্ৰেকাৰ পুৰা এফালে, অলপ বৰ পিছে পিছে নাচিব লাগে। অলপ আগৰ পৰা অৱশ্যে নাইকিয়া হৈ যাব আমবাগান পোৱাৰ পিছৰ পৰা। এয়া স্পীড ব্ৰেকাৰ আকৌ নাচি নাচি গৈ আছো। কিন্তু এয়া এটা বস্তুৱে ভাল, এইফালে একদম অলপৰ পিছে পিছে মানে চব্জি লৈ পেলাই বহি থাকে মানুহবিলাক। আজিও আছে, কিন্তু বৰষুণৰ কাৰণে ইমান এটা নাই, আৰু চব্জি খুবেই সস্তা পোৱা যায়। অলপ চব্জি লৈ যাওঁ মাৰ কাৰণে, গাড়ী পৰা নামা নাই আৰু, এইফালে দি দিব কৈছোঁ, যিহেতু পুৰা বৰষুণ দি আছে, কাৰণ মই নামিলে আকৌ ল'ৰা নামিব বিচাৰিব সেইটো কাৰণে। হ'ব, আধা কেজি ভাত কেৰেলা দি দিয়ক, লেচেৰা কেনেকে দি দিয়ক। এইটো লেবু দেখাই আছে, চব্জি ললো মাৰ কাৰণে। আৰু এনেকুৱা দেখি অসুখ বেয়াই লাগে, ইমান বৰষুণতো মানুহে বাচ্চা দুটা লৈ পেলাই চব্জি বেছি আছে, আৰু অলপ সস্তাতে পালো সেইকাৰণে অলপ কিবা কিবি ললো। মাৰ ঘৰৰ পৰা আহিলো, আৰু অথনি মাৰ ঘৰত গৈ ভিডিঅ' কৰা নহ'ল, কাৰণ ইমান বৰষুণ দিলে, তাত এখাতত ছাতি, এখাতত বেগ, চব্জি, আকৌ ফালে পোৱালিক বাপেকে ধৰিলে, ত' মই মোবাইলটো গাড়ীতে ধৰি গুচি গ'লো। আৰু এতিয়া প্ৰায় নগাঁও পামেই আৰু, এইফালে ঘৰৰ কাৰণে, মানে আমাৰ ঘৰৰ কাৰণেও চব্জি লৈছোঁ, মাৰখিনি তোমাক দি আহিছোঁ, এতিয়া আমাৰ ঘৰৰ কাৰণে অলপ চব্জি লৈছোঁ, আৰু চাওঁ যদি ভাল মাছ পাওঁ ল'ম। আৰু ৱেডাৰটো আজি একদম পূৰা মজা, এতিয়া বৰষুণ নাই কিন্তু দিব নেকি, আকৌ কলামলা কৰি আহিছে।
সবজি কিনি হৈ গলে এটা ঘৰত গৈ আছো আৰু ইমান সস্তাত পোৱা যায় নহয় ইয়াত সবজি প্ৰায় 200 টকাৰ ভিতৰত মই বহুত কিবা কিবি কিনিলো ঘৰত গৈ দেখাই আছো আসলে ৰাস্তাটো খুবেই ভাল কোনো গাত ছাটো নাই হেতু কাৰণে ইফালে হাজবেন্ডে আহিবলে ভাল পায় কিন্তু স্পীড ব্ৰেকাৰ উপা কাৰণে মই বেয়া পাওঁ অলপৰ গুচি গুচি নাচিবলে কি ইমান দূৰ নাচিলে এতিয়া আকৌ আৰম্ভ হৈ গ'ল এয়া অলপ আগত আকৌ আছে আকৌ নাচিম এতিয়া ডান্সিং পুরা এয়া নাচিম এতিয়া সাইডেদি কি নিচা মাজেদি নিয়া কিমান চিয়ানা মানুহে কৈ দিলো যে ভিডিঅ'ত যে এতিয়া আকৌ নাচি নাচি যাম সেইকাৰণে চাইডেদি লৈছে ইমান টাইম কিন্তু স্পীড ব্ৰেকাৰ ওপৰ দিয়ে আনি আছে লচুৱাই নাছে এতিয়া চাইডেদি লৈছে বম চিয়ানা এনে কিন্তু ৰাস্তাটো খুবেই ভাল পামে আৰু 10-15 মিনিট নগাঁও পাই যাম ৰূপহী পালো সবজি দিয়ে হৈ যাব আৰু চাও আনারস পালে আনারস লম অলপ আগত যদি পাওঁ তুমি যাওঁতে দেখিছিলোঁ কিন্তু বহুত কিটা কিন্তু এতিয়া বৰষুণ দিয়াৰ কাৰণে লব নোৱাৰিলোঁ এতিয়া যদি পাওঁ লৈ যাম মোৰ চুলি তুলি উৰি একে জপৰা হৈ গৈছে আচলতে গ্লাছখন খুলি লৈছোঁ কাৰণ বতৰটো ঠাণ্ডা যে এ চি লগোৱা নাই একদম চুলি উৰি জধলা হৈ গ'ল টিফিনছ আহি পালোঁ 10 মিনিট মানে হ'ল আহি পোৱা আহি আকৌ গা ধুলোঁ গা পা ধুই ফ্ৰেছ হ'লোঁ আৰু এতিয়া ভাবিছোঁ আৰু অলপ চব্জিখিনি দেখাই দিওঁ কি কি আনিছোঁ আৰু মই ভুল কৈছিলোঁ 200 টকা নহয় 180 টকাৰ ভিতৰতে গোটেইখিনি চব্জি আহিছে কাৰণ তাত চব্জিৰ দাম বহুতেই সস্তা খালি বেড লাগ মাছ নাপালোঁ পাইছিলোঁ শিঙি মাছ মাগুৰ মাছ আৰু কি এইটো নামটো পাহৰি গ'লোঁ নহয় অ' কুচিয়া মাছ যোনটো মই নাখাওঁ বেয়া পাওঁ মোৰ ভয় লাগে দেখিলে ভয় লাগে কিন্তু শিঙি আৰু মাগুৰ মাছকেইটা ভাল নাছিলে নহ'লে ল'ৰাৰ কাৰণে ল'লোহেঁতেন আৰু আনাৰস নাপালোঁ কাৰণ চব বন্ধ হৈ গ'ল তে বোলো আপোনালোকক চব্জিখিনি দেখাই লওঁ কি কি আনিলোঁ তাৰপিছত অলপ ৰেষ্ট লওঁ আৰু লাঞ্চ অকণ দেৰিকৈ কৰিম যিহেতু এতিয়া 1:30 বাজিছে 2টামান বজাত কৰিম আৰু তো এইখিনি চব্জি আনিলোঁ আৰু আনিছোঁ লাও ঢেকীয়া ইফালে পটল বেঙেনা ইফালে তিহু জহা ভোল লেমু তিতাকেৰেলা তৰৈ লেচেৰা বিলাহী জলকীয়া ভেন্দি তলত আছে ভাত কেৰেলা তাৰপিছত যেতিয়া লাঞ্চটো কৰিলোঁ ৰৰা খোৱালোঁ মাত্ৰ আৰু লাঞ্চ একেবাৰে চিম্পল দালি আলু ভাজি আৰু কঁঠালৰ গুটি পিটিকা তেনে লাঞ্চটো কৰিলোঁ কৰি আকৌ অলপ পিছত লগ পাই আছোঁ আৰু একেবাৰে সন্ধিয়া গুড ইভিনিং ফ্ৰেণ্ডছ এতিয়া সময় হৈছে সন্ধিয়াৰ 7টাই ক'ব পাৰি অথনি লাঞ্চ টাঞ্চ কৰি পেলাই অলপ শুলোঁ নুশু বুলি ভাবিছিলোঁ কিন্তু বতৰটো ঠাণ্ডা ঠাণ্ডা আছিলে কাৰণে শুলোঁ এতিয়া সন্ধিয়াৰ চাহ লগতে বনাই আছোঁ পানী পিঠা একচুৱেলি পিঠাগুড়িৰে বনোৱা নাই পানী পিঠা ময়দা আছিলে অলপমান তাতে পিঁয়াজৰ অলপ ধনিয়া কাটি দি পেলাই সৰু সৰু দুখন পানী পিঠাৰ নিচিনা বনাইছোঁ আৰু যিহেতু ভোক লাগিছে এতিয়া আৰু বতৰটো ঠাণ্ডা যিহেতু এনেকুৱা বতৰ অলপ খাবও মন যায় এনেকুৱা কিবা কিবি সেয়া সন্ধিয়া চাহকাপ খাই লওঁ ৰাজস্থাই থাকক পিঠাকেইটা খাবলৈ মজা হৈছে তাৰপৰা বহুদিন পিছত খাইছোঁ যে খুব ভাল লাগি আছে খাই আগতে মোৰ নিজৰ ঘৰত প্ৰায় সন্ধিয়া এনেকৈ পিঠা বা বুট ভজা মায়ে বহুত কিবা কিবি বনায় কিন্তু ইয়াত তেনেকৈ নাখায় সিহঁতে সন্ধিয়া হ'লে চিৰা মুড়ি সেইবিলাক খায়ে থাকে আৰু মোৰ সন্ধিয়া হ'লে কিবা এটা মানে এনেকুৱা খোৱা হ'লে ভাল লাগে খাই পেলাই যিহেতু সৰুৰ পৰাই হেবিট হৈ গৈছে আৰু বতৰটো যিহেতু ঠাণ্ডা ঠাণ্ডা সেইটো কাৰণে পিঁয়াজ লগত ল'ৰাকো লগতে খুৱাইছোঁ পিঁয়াজ দিছোঁ যে সি পিঁয়াজ মুখত মানে পৰিলে অসুবিধা পায় অলপ ভাল নাপায় তাক খাই পেলাই একেবাৰে ডিনাৰ প্ৰিপেৰেশ্যন কৰি ফ্ৰী হৈ আহিছোঁ মানে ডিনাৰ বনাই হোৱা নাই চব ৰেডি কৰি থৈ আহিছোঁ আজি ডিনাৰত বনাওঁ ফ্ৰাইড ৰাইচ মটন কষা আৰু চালাড একচুৱেলি ছানডে' ব্লগটো যোনে যোনে মোৰ চাইছে সেইসকলে জানে চাগে ছানডেও মটন বনাইছিলোঁ কিন্তু হাজবেণ্ডৰ হঠাৎ ৰাতি গাটো বেয়া কৰাত তেখেতেও নাখালে লগতে ময়ো নাখালোঁ পিছদিনা মানডে দুপৰীয়া খাইছোঁ তো ভাবিলোঁ আজি আকৌ বনাওঁ যিহেতু বতৰটো ঠাণ্ডা আৰু হাজবেণ্ডে ক'লে আজি ফ্ৰাইড ৰাইচ খাম বুলি তো চব ৰেডি কৰি আহিছোঁ মটন চটন মেৰিনেট কৰি আহিছোঁ এতিয়া 7:30 বাজিছে 8টামান বজাত বহাম আৰু এতিয়া অলপ ল'ৰাক পঢ়াওঁ আজি দুদিনমান ধৰি এনেকুৱা সময়ত সি নিজে কিতাপখন আনি পেলাই কয় পঢ়িম বুলি
তো ভাবিছো তার মন থাকোতে পঢ়াই লওঁ, পিছত মাইণ্ড চেঞ্জ হৈ গ'লে আকৌ বদমাছি কৰিব, নহ'লে মোবাইল টিপা টিপি কৰিব। তো অলপ সময়তে আধা ঘণ্টামান পঢ়াই চবটো পাৰে, সি কথাটো আকৌ অলপমান সেইখিনিকে দেখাই দিওঁ। তাৰপিছত আধা ঘণ্টামান পিছত বনাম ডিনাৰটো। আৰু ৰেচিপি টেচিপি শ্বেয়াৰ নকৰোঁ, কাৰণ ফ্ৰাইড ৰাইচ সকলোৱে বনাব পাৰে, মাটন কষাও চবেই বনাব পাৰে, হয়তো মোতকৈও বেছি ভালকৈ আপোনালোকে পাৰে। তো ৰেচিপি শ্বেয়াৰ নকৰোঁ, তাকে তাক অলপ পঢ়াই লওঁ এতিয়া, আকৌ অলপ পিছত লগ পাই আছোঁ। ল'ৰা পঢ়াই হৈ গ'ল, এতিয়া 8টা বাজিছে, এতিয়া আহিছোঁ ডিনাৰটো বনাই লওঁ। তো এফালে মটনটো পাতি দিছোঁ আৰু এফালে এতিয়া ফ্ৰাইড ৰাইচটো বনাম, কুকাৰত বনাম। আৰু ফ্ৰাইড ৰাইচটো মই গাজৰ আৰু বিনছ দি বনাম, মটৰ চটৰ দিলেও ভাল লাগে কিন্তু নাপালোঁ, নাছিলে বজাৰত। আৰু জহা চাউল দি বনাই আছোঁ ফ্ৰাইড ৰাইচটো মই, আৰু লগতে এইফালে প্ৰেচাৰত অলপমান বগা ভাত বনাইছোঁ ল'ৰাৰ কাৰণে, কাৰণ সি ফ্ৰাইড ৰাইচ খাই নে নাই ঠিক নাই, নাখালে তেতিয়া অপশ্যনেল তাক প্লেইন ভাত দিব পাৰিম। তো সেয়া মই ফটাফট বনাই লওঁ, ঘৰতে চাই দে। ফ্ৰেণ্ডছ ডিনাৰ বনাই হৈ গ'ল, অলপ পিছতকৈ খাম। এতিয়া কাপোৰ কেইটামান আছে, কেইটা ভাজ কৰোঁ, যোৱাকালিৰ পৰাই ভাজেই কৰা নাই। ল'ৰাই এফালে দেউতাকৰ লগত খেলি আছে, অলপ আগতে দুচাক দিলোঁ বদমাছি কৰিছিলে কাৰণে, আজি গোটেই দিন মাৰ খোৱা নাই, এই আৰম্ভণি অলপ আগত খালে। তো সেয়া কাপোৰ চাপোৰখিনি ভাজ কৰোঁ, ডিনাৰ অলপ পিছত কৰিম। আৰু কি কৰিম, গোটেই দিনটো কি নকৰোঁ কৰোঁ সেয়াইতো দেখাওঁ। আৰু বিশেষ তেনেকৈ দেখাবলৈ একো হোৱাই নাই, কাৰণ ক'তো যাবও নোৱাৰোঁ, তেনেকৈ স্পেচিয়েল কিবা ব্লগ বনাই দেখাম যে মাজতে এবাৰ ৰিজৰ্ট গৈছিলোঁ দেখাইছোঁ, আজিও মাৰ তাত গ'লোঁ, যি অকণ পাৰিলোঁ দেখালোঁ, সেয়াও মাকটো দেখাবই নোৱাৰিলোঁ, মোবাইলটো গাড়ী থৈ গুচি গ'লোঁ বৰষুণৰ কাৰণে। তো সেয়াই লকডাউন চকডাউনখিনি খোলক, তেতিয়া ভাল ভাল ব্লগ পাব বুলি মানে আশা ৰাখোঁ মই, যে ক'ৰবাত গৈ থৈ ধুনীয়াকৈ ব্লগ বনাই দেখাব পাৰিম। কাৰণ ডেইলি লাইফটোৰ কিমাননো দেখাই থাকিম কওকচোন, ৰাতিপুৱা উঠাৰ পৰা ৰাতিলৈকে কি কৰোঁ নকৰোঁ, কি খাওঁ কি নাখাওঁ। আগততো বাৰু চেলেঞ্জেছ কৰিছিলোঁ, এতিয়াতো ৰিয়াই সেইটোও নকৰে আৰু মই অকলেও কৰিব নোৱাৰোঁ। তথাপিও চেলেঞ্জ কিবা এটা কৰিম বুলি ভাবি আছোঁ, চাওঁ কি চেলেঞ্জ কৰোঁ, সোনকালে চেলেঞ্জ ভিডিঅ' এটা আনিম বাৰু। তো সেয়া এতিয়া কাপোৰ চাপোৰখিনি ভাজ কৰোঁ, আৰু এনেও মোৰ কথা শুনা নাপাব, কাৰণ ল'ৰা আৰু তাৰ দেউতাকে পৰা চিঞৰি আছে, খেলি আছে যিহেতু, তে অলপ পিছত আকৌ লগ পাই আছোঁ। ফ্ৰেণ্ডছ আমাৰ ডিনাৰ কৰি হৈ গ'ল, আৰু এতিয়া সময় হৈছে 12:15, এতিয়ালৈকে শোৱা নাই, নাচি আছে, আপোনালোকে দেখিলে ভিডিঅ'ত, ইমান টোপনি ধৰিছে মোৰ। মই আবেলি শুইছোঁ যদিও মোৰ টোপনি লাগি আছে, এফালে হাজবেণ্ডো শুই গ'ল, দেউতাকো শুই গ'ল তাৰ, বাকী ঘৰৰ মাহঁতো শুলে, সি এতিয়ালৈকে শোৱা নাই, নাচি আছে, তাৰ চকুত টোপনিয়ে নাই, যিহেতু আবেলি শুইছিলে সন্ধিয়ালৈকে, তাৰ টোপনিয়ে নাই, বদমাছি কৰি আছে। এতিয়া লাইটটো অফ কৰি দিম নহয়, যেতিয়া হাওঁৱে ধৰিব তেতিয়া গম পাব। তে ভাবিছোঁ যে ব্লগটো ইমানতে শেষ কৰোঁ, যদি চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব নাপাহৰিব, জীৱা ওলাই আছে। আৰু যিসকলে নতুনকৈ চাই আছে, যদি ভিডিঅ'বিলাক চাই ভাল লাগে তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তে আজিলৈ আহোঁ, গুড নাইট, গুড নাইট কোৱা নীল, গুড নাইট, গুড নাইট।